নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল হেল্পৰ আছামলৈ। আজমলৰ ভয়ত দেখুৱাই বছৰ বছৰ ধৰি ৰাজনীতি কৰিছে হিমন্ত বিশ্ব শৰ্মা। আমিনুল ইছলামৰ এই মন্তব্য। চাৰ্জিল ইমামৰ সৈতে কোনো ব্যক্তিগত সম্পৰ্ক নাই বদৰুদ্দিন আজমলৰ, এই কথা কৈছে আমিনুল ইছলাম। মহানগৰ আৰক্ষী ক্ৰাইম ব্ৰাঞ্চৰ 4 দিন ধৰি চাৰ্জিল ইমামক চলোৱা ধাৰাবাহিক জেৰা পোহৰলৈ আহিছে বহু চাঞ্চল্যকৰ তথ্য। কা আন্দোলনৰ সময়ত চাৰ্জিল ইমামে নতুন দিল্লীত বৈঠকত মিলিত হৈছিল এআইইউডিএফৰ সভাপতি তথা সাংসদ বদৰুদ্দিন আজমলৰ সৈতে। এই খবৰ পোহৰলৈ অহাৰ পিছতে এতিয়া ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনকি প্ৰয়োজনত আজমলৰ সৈতে সম্পৰ্ক ৰক্ষা কৰি চলা অসমৰ সাংসদ, সাংবাদিক, বুদ্ধিজীৱী লোক তদন্তৰ আওতাৰলৈ অনা বুলি কৈছিল। এতিয়া এই সম্পৰ্কত নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এআইইউডিএফৰ বিধায়ক আমিনুল ইছলামে। ইছলামে কয় যে চাৰ্জিল ইমামেৰে কোনো ব্যক্তিগত সম্পৰ্ক নাই আজমলৰ। এগৰাকী সাংসদ হিচাপে বদৰুদ্দিন আজমলক বহু ছাত্ৰ ছাত্ৰীয়ে স্বাক্ষৰ কৰে। দিল্লীত কা বিৰোধী আন্দোলনৰ কৰোঁতে জে এন ইউ, ডিইউ, আলিগড় আদিৰ ছাত্ৰ ছাত্ৰী আহিছিল আজমলক লগ কৰিবলৈ। তাৰ মাজত যদি চাৰ্জিল আহিছিল আমি নাজানো। আমিনুল ইছলামে লগতে কয় যে কিন্তু চাৰ্জিলৰ লগত যেনেধৰণে আজমলৰ নামটো জড়িত কৰিছে সেয়া ভাল নহয়। কোনো নিস্বাৰ্থ জড়িত ব্যক্তিগত এই কাম কৰিছে। চাৰ্জিল সম্পৰ্কত ভালকৈ অনুসন্ধান কৰক আৰক্ষীয়ে। হিমন্ত বিশ্বই বছৰ বছৰ ধৰি আজমলৰ ফুট দেখুৱাই ৰাজনীতি কৰি আহিছে। আমি গুৰুত্ব নিদিওঁ তেওঁৰ কথাত। তো বন্ধুসকল, ভিডিওটো এইখিনি আছিল। ভিডিওটো যদি ভাল লাগিছে লাইক কৰি দিব, কমেণ্ট কৰি দিব, শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু নতুন এটা ভিডিঅ' নতুন এটা টপিক লৈ পুনৰ আপোনাৰ মাজত আহি যাম। আজিলৈ মানে থেংক ইউ, বাই।